karbiang long tonmos konsul along aning kang samnai akai em amarsing tiso constancy arlo chiri lang so along homsir ke pm yg ahem su kikim nangji arona teng pen kimpon pedet si chekar pong barpon pon roi roi pen si saike patang ala pen iho mahem tang det pen tangka suri krener kep kelong nangji ta pipon pi lahai kado kawi asai langso mipi development block ee babu teron pen si ke klempon lapen lapu hem ahem phu ahin pen ang pachini du nating puluti tangka kantong ke jangloni lapen kantong ka alai loni thangnat abirta talong nun de pusi usuka pen ka homri dama hot lam telong pon lapen lapu usuka pen cm tuliam rohang ka ningje pon adai ke do officer je ee video atum apanta jel thap ji pualam nun ee babu teron apanta jel thap haji ma pusi karju pe do pon lapen ee babu teron apan ni troksi ang bong asai pen ingthan pon si hem kang sam beng ponang ji jong si saiding ponpe puluti usuka song pen sodak kache song pe do ponji pusi birta rebdon long news report loti ki news kar biang long ami sai mili ke gaun pota prosto ki hoye to ami jate reference korbo par jere ma khotu jane ka nokha bahar to buno poste nahi ta apnu je to 70000 taka pabole ebra ko to pon nai ebra pon nai ela to ghor to apnar ekon kor account to paisa paise paisa to account to apnar kor kono paise পয়সাটা আপনি ওলাইছে না বেলেগ কিনে ওলাই মই ওলাইছে মই টকা ওলাই কিনে মহৰি পালে মই মহৰিটো দাম কি নাম হেমাৰি হানছে তাক দি দিছে তাক এটা পালি তাক দি দিছে আছে এইটো ঘৰটো হেমাৰিয়ে বনাইছে হেমাৰিয়ে আৰু এইটো অফিচিয়েলি যেই কৈ নাছিল বাবু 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 বুলি আছে বাবু যে সিহঁতে আহিছে অনেকবিলাক চাইছে অফিচিয়েলি অফিচিয়েলি মানুহ আহিছে নাগালি মা বাবু এইটো সিহঁতক পইচাটো তিনিটা ষ্টুডেণ্টত আপুনি পাইছে না কেইটা চৰকাৰৰ পৰা তিনিটা ষ্টুডেণ্টত পইচাটো সোমায় আপোনাৰ একাউণ্টত তিনিবাৰ আপুনি ওলাই দিছে পইচা ওলাই দিছে তিনিটা ষ্টুডেণ্টত সেইটো পইচাটো তেওঁ হাতত আপুনি দি দিছে তেওঁ বনাই দিছে বাহৰতে বনাই দিলে আপোনালোকে কোৱা নাই এইটো যে বাহৰ নহয় বুলি মানে কোৱাটো কৈছে মানে কি কয় বাহৰ বনালেহে রাস্তা আগত মানে ইমান সুবিধা নয় রাস্তা মানে কিনা ইটা শিকাও মানে কিন্তু বেলেগ জায়গাতে তেনেকা তোমার নাই বুঝবা বাপাকালত বলছে কেন আমি মানে কি বেগ জায়গা বলা তেওঁলোকে যত ঠগি আহিছে ন সেইটো নেপায় এই বস্তুটো আমি গাঁৱৰ ওপৰত আমি চাব আহিছোঁ সেই কথাটো যে আমি মানে আপোনাৰ লগৰ লগত কি হৈছে কি নাই এইটো কিমান দিন হ'ল আপুনি পইচা একো পোৱা নাই ন আপুনি চুব নাই পোৱা খালি ওলাই কৰি দি দিছে পিছলে জেই কল আছিলে বাবু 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 বুলি আছে বাবু জি কিন্তু আহিছে অনেকবিলাক চাইছে পিছলে অফিচলে মানুহ আহিছে সিহঁতক পইচাটো তিনিটা ষ্টুডেণ্টত আপুনি পাইছে না কেইটা চৰকাৰৰ পৰাও তিনিটা ষ্টুডেণ্টত পইচাটো মই আপোনাৰ একাউণ্টত তিনিবাৰ আপুনি ওলাই দিছে পইচা তিনিটা ষ্টুডেণ্টত সেইটো পইচাটো তেওঁ হাতত আপুনি দি দিছে তেওঁ বনাই দিছে বাহৰতে বনাই দিলে আপোনালোকে কোৱা নাই এইটো যে বাহৰ বনাই দিলে মানে কোৱাটো কৈছে মানে সিয়ে মানুহে মানে নাই আৰু বাহত বনালেহে রাস্তা আগত মানে ইমান সুবিধা নয় রাস্তা মানে রাস্তাও মানে আনিব নয় কিন্তু বেলেগ জায়গাতে তেনেকা ধৰণৰ নাই মূল্য বাপাকালতো বুঝছে কেন আমি মানে কি বেগ জায়গা বোলা পর তেওঁলোকে যত ঘুগি আহিছে ন সেইটো নাপায় সেই বস্তুটো আমি গাঁৱৰ পৰা চাব আহিছোঁ মানে আপোনালোকৰ লগত কি হৈছে কি নাই মই এইটো কিমান দিন হ'ল কমপ্লিট আপুনি পইচা একো পোৱা নাই ন আপুনি চুব নাই পোৱা খালি ওলাই কৰি দি দিছে নাংচম্পীৰ ব্লকৰ আণ্ডাৰত যোনটো পি এম ৱাই জি যোনটো ব্লকৰ ঘৰৰ নিৰ্মাণৰ নামত সিংহাসন সমষ্টি শ্ৰীৰাংচ গাঁৱত আজি আমি আহিছিলোঁ ইয়াত ঘৰবিলাক আমি চাবলৈ আহিছিলোঁ ইয়াত প্ৰায় আমি ঘৰ লক্ষ্য কৰিব পাৰিছোঁ ইয়াত এলটমেণ্ট কৰিছে নটা ঘৰ নটা ঘৰৰ ভিতৰত তাৰে ঘৰ বাঁহৰ লগত নিৰ্মাণ কৰা আমি লক্ষ্য কৰিব পাৰিছোঁ
কিন্তু এই সরকারে দিয়া এই ঘর কোনো বাহরে কোনো নির্মাণ হব নোৱাৰে এটো হয় পকী ঘর এই দৰিদ্ৰ গয়া ৰাইজক এই ব্লকৰ বিডিও বা এই অফিচিয়েল ষ্টাফবিলাকে তেওঁলোকে এই যোনটো টুপি পিন্ধোৱা ৰাজনীতি তেওঁলোকে কৰি আছে সেইটো অতিগুলে বন্ধ কৰিব লাগে আৰু এই বিজেপি চৰকাৰে বিভিন্ন ক্ষেত্ৰত আমি লক্ষ্য কৰি থাকোঁ তেওঁলোকে সবকা বিকাশ তেওঁলোকে চিঞৰি থাকে কিন্তু প্ৰকৃততে সেই অঞ্চলবিলাকত এতিয়ালৈকে কোনো ডেভেলপমেণ্ট হোৱা দেখিবলৈ পোৱা নাই আমি ইয়াত এজন পহাফালী ইএম তেওঁ সমষ্টিতে যদি বাঁহৰ লগত যদি নিৰ্মাণ কৰিব লগা হয় তেতিয়াহ'লে ইয়াত ডেভেলপমেণ্ট কাৰ্বিৰ লগত কি হৈ আছে ইয়াৰ এটা ফুপুলা ছবি কাৰ্বি আংলং ৰাইজে ইয়াত বুজি লোৱাটো উচিত সেইকাৰণে আমি ক'ব বিচাৰোঁ অটোনমাছ কাউঞ্চিল কৰ্তৃপক্ষ বিভাগীয় চি এম ডাঙৰীয়াই তেওঁ বিভিন্ন ক্ষেত্ৰত তেওঁলোকে ষ্টেটমেণ্ট দিয়ে কোনো ইয়াত কেলেংকাৰী হ'লে আমি গাঁও জেই হওক বা বিডিঅ' হওক তেওঁলোকৰ ওপৰত আমি এফ আই আৰ লঞ্চ কৰিম আজি আমি ক'ব বিচাৰোঁ এই গাঁও অঞ্চলত যেই বাবু তেওঁৰ নেতৃত্বত এই যোনটো বাঁহৰ নিৰ্মাণ হোৱা ঘৰটো এইটো তেওঁলোকে অটোনমাছ কাউঞ্চিলে ইয়াৰ ওপৰত একশ্যন ল'ব না নাই আৰু আমি ক'ব বিচাৰোঁ বিভাগীয়ৰ ইএম মাধুৰ্য ঢেকিয়াল ফুকন তেওঁক আমি মেমৰাম দিয়াৰ পিছতো তাৰপিছতো আমি কেইবাবাৰো তেওঁক লগ কৰিব বিচাৰোঁ তেওঁ কিন্তু আমাক লগ কৰাৰ পৰা তেওঁ দূৰত্বৰ আছে ইয়াক বুজাই নেকি যে তেওঁ ইয়াত পকেটৰ কমিছন তেওঁৰ পকেটত সোমাই নেকি আমি সন্দেহ ভাবিবলৈ বাধ্য হৈছোঁ কাৰণ এই যোনসকল তেওঁলোকৰ 130,000 টকা ঘৰ বিনিময়ত তাৰ উপৰি তেওঁলোকৰ 95 ডেইজ হাজিৰা 17,000 টকা 18,000 টকা তেওঁলোকৰ একাউণ্টত তেওঁলোকৰ সোমাই তেওঁলোকক দিন হাজিৰা কৰি খোৱা মানুহবিলাকক তেওঁলোকক চলিবলৈ কাৰণে সেই পইচাখিনিও আত্মসাত কৰিছে ইয়াৰ কাৰ পকেটত গৈছে সেইকাৰণে আমি অটোনমাছ কাউঞ্চিল আৰু এজন আমাৰ অটোনমাছ কাউঞ্চিল কৰ্তৃপক্ষসকলে ইয়াত যদি গৃহীত ব্যৱস্থা নলয় তেতিয়াহ'লে আমি অথথা আমি গণতান্ত্ৰিক আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম আৰু এই বাবুৰ তেওঁৰ নামত অতি সোনকালে তেওঁক এই পত্ৰৰ পৰা তেওঁক নিলম্বন কৰিব লাগে তেওঁক অতি সোনকালে নিলম্বন কৰিব লাগে আমি 7 দিন টাইম দিছোঁ যদি নকৰে তেতিয়াহ'লে আমি গণতান্ত্ৰিক আন্দোলন কৰিবলৈ এই ব্লকটো আমি তলা লগাবলৈ আমি বাধ্য হ'ম আমি সংবাদ মাধ্যমৰ থ্ৰুদি এই বিজেপি চৰকাৰক আমি সকীয়াই দিব বিচাৰিছোঁ আৰু তেওঁলোকে যিবিলাক সবকা বিকাশ তেওঁলোকে যিবিলাক কৈ থাকে আৰু হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত এই বিজেপি চৰকাৰ অসমৰ তেওঁলোকে যদি অতি সোনকালে